হেল্ল' ভিউৱাৰ্ছ, নম কিচেনত আপোনালোক সকলোকে স্বাগতম। আজি আমি বনাম ঢেকীয়া শাক আৰু চিতল মাছ। এয়া চিতল মাছটো অকণমান নৰিছে, মই অকণমান নিমখ আৰু হালধি লগাই থৈছোঁ। আৰু এয়া ঢেকীয়া শাক, মই ঢেকীয়া শাকখিনি চফা কৰি ল'ম। মই ধুই পিনি শুকুৱাই ৰাখিছিলোঁ, পানীটো যাবৰ কাৰণে দিছিলোঁ এখন চালনীত। এয়া আপোনালোকে দেখিছে, এয়া মই ঢেকীয়া শাকখিনি ধুনীয়াকৈ চফা কৰি ল'লোঁ। এয়া চব এয়া মই অলপ ডাঙৰ ডাঙৰকৈ ৰাখিছোঁ, শাকখিনি মিহিকৈ কটা নাই, এতিয়া খাই বেছি ভাল লাগিব। মিহিকৈ আমি দাইলত দিহে খাওঁ। মই এনেও মাছৰ গোন্ধো, অলপ মাছটো লৰা মাছৰ লগত বনামতো, সেইকাৰণে মানে এইখিনি অলপ ডাঙৰ ডাঙৰকৈ ৰাখিছোঁ। এতিয়া আমি আৰম্ভ কৰিম কেনেকৈ ঢেকীয়া মাছৰ লগত চিতল মাছ কেনেকৈ বনাম। এয়া এতিয়া আমি কেৰাহীখন পাতি দিছোঁ, কেৰাহীখন অলপ গৰম হ'ব দিছোঁ। আমাৰ কেৰাহীখন গৰম হৈ গৈছে। এতিয়া অকণমান মিঠাতেল, বেছি নিদিব আপোনালোকে তেলটো, অকণমান দিব আধা চামুচমান। তেলখিনি গৰম হোৱাৰ পিছত এই ঢেকীয়া শাকখিনি দি দিব। আপোনালোকে শাকটো 2 মিনিট সময়হে এনেকৈ ভাজি ল'ব ঢেকীয়া শাকখিনি। আমি মাত্ৰ শাকটো এনেকৈ অলপমান লেৰেলিব দিওঁ, ইয়াৰ পিছল পিছল সেইবিলাক ওলাই যাব দিওঁ, বিজলবিলাক। 2 মিনিট সময় এনেকৈ কৰিব, গেছৰ ফ্লেমটো ল'ত ৰাখিব। আমাৰ ঢেকীয়া শাকখিনি পৰা পিছল পিছল এয়া সেইবিলাক ওলাই গৈছে, শুকাই গ'ল। এতিয়া আমি এইখিনি এখন প্লেটত নমাই ল'ম। আমাৰ কেৰাহীখন গৰম হৈ গৈছে। এতিয়া ইয়াত অকণমান মিঠাতেল দিম, তেল অকণমান সৰহকৈ দিম। তেল গৰম হৈ গৈছে আমাৰ। এতিয়া মই ইয়াতে অকণমান আদা ৰচুনৰ পেষ্ট, ইয়াতে অকণমান হালধি গুড়ি, নিমখ দিব, নিমখ আপুনি নিজৰ সোৱাদ অনুসৰি দিব। অকণমান ধনিয়া পাউডাৰ, জিৰা পাউডাৰ মিক্স কৰি দিব। ইয়াতে এতিয়া ইলিছ, এতিয়া ইয়াৰ ওপৰতে এয়া চিতল মাছটো এনেকৈ দি দিম। গেছটো লৈ ৰাখিব, কমাই থ'ব গেছটো, লাগি ধৰিব নহ'লে। আমাৰ এই মাছৰ লিভাৰটো আছিলে, সেইটো আমি ইয়াতে দি দিম। পটককে লৰাই নিদিব, মাছটো যিহেতু অলপ গোন্ধোৱা গোন্ধোৱা ভাৱ এটা আহি আছে, সেইকাৰণে লাগি ধৰিব পাৰে। এয়া 1 মিনিট সময় হৈ গৈছে,
ভৰাই দিছোঁ এবাৰ চাওঁ। যদি আপোনাৰ মাছটো এৰি যোৱা নাই তেনেহ'লে আপুনি একো নকৰিব, ইয়াতে অকণমান পানী দি দিব, বেছি পানী দি দিব। এতিয়া এই মছলাখিনি গোটেইখিনি মাছটো সোমাই যাব, চব পানী দি দিয়াৰ কাৰণে মাছডোখৰ এই তলত লাগি ধৰাটো এৰি গৈছে। আৰু 2 মিনিট সময় আমি এনেকৈ ঢাকোনখন মাৰি দিম। আমি 2 মিনিট সময় ঢাকোনখন মাৰি দিম। এয়া 2 মিনিট হৈ গৈছে, দেখিছে? এতিয়া আমি এয়া আগতে ভাজি থোৱা এয়া দেখিছে ঢেকীয়া শাকখিনি ইয়াত দি দিম। চাইডে চাইডে ভালকে পেলাই দিব ঢেকীয়া শাক, মাজতে দি নিদিব, চাইডত এনেকে ঢেকীয়া লেয়াৰ বনাই দিব, ডাবল লেয়াৰ। এতিয়া আৰু 5 মিনিট সময় এনেকে থৈ দিওঁ। ইয়াৰ মাজতে এবাৰ চেক কৰিব, এবাৰ মাছটো এনেকে ধৰি ওলোটাই দিব। চবৰে ঢেকীয়া ৰস, মছলা ৰস আৰু মাছৰ সোৱাদ চব মিলি যাব। আপুনি এনেকে যদি এবাৰ খায় ঢেকীয়া দিয়া ডাঙৰ মাছ, প্ৰায় খাবলৈ মন কৰিব। আমাৰ 10 মিনিট হৈ গৈছে, এয়া ৰেডি হৈ গ'ল ঢেকীয়া চিতল মাছৰ জোল। এয়া ঢেকীয়াবোৰ ধুনীয়াকৈ শুকাই গৈছে, চব এয়া মই এখন প্লেটত নমাই দেখাম। এয়া মই মাছখিনি এখন প্লেটত উলিয়াই ললোঁ। এয়া চব গৰম গৰম ঢেকীয়া চিতল মাছ, মাছৰ লিভাৰ এনেকৈ বনাই খাবচোন। এবাৰ বনালে আৰু বনাই খাবলৈ মন যাব এনেকৈ। আপোনালোকে যদি মোৰ চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, লাইক আৰু কমেণ্ট পঠিয়াব। ধন্যবাদ।